গাত লৈ চালো আৰু দেই কেনেকুৱা লাগিছে ক'ব দেই ৰাইজক হেল্ল' হেল্ল' গাজ সকলোকে পোৱাৰ সম্ভাষণ জনায় আকৌ আহিলোঁ আজি অন্যতে ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ হা সকলোৱে ভালে আছে নহয় নিশ্চয় নিশাটো সকলোৱে ভালেই গ'ল গৰম কেনেকুৱা পালে সেই আমাৰ ফালে কিন্তু মজা গৰম দেই মানে ফেন নহ'লে আৰু ফেনখন কাৰেণ্টটো অকণমান যোৱাৰ লগে লগে আৰু গৰম কেনেকুৱা মানে শুব নোৱাৰি থাকিব নোৱাৰি আজিও দিনটো সেই একেই হ'ব যেন লাগিছে ইয়াৰ ৰ'দটো ওলালে খাওঁ খাওঁ মূৰ্তি ধৰি নহয় জানো এতিয়া ইয়াৰ গা কাম বন কৰি আজৰি হৈ গা পা ধুই আৰু চাহ টোপাহ খাই লওঁ বোলো খাই বৈ উঠি আৰু ভাত পানীকেইটা বনাবই লাগিব আজি বাৰু স্কুল নাই ল'ৰা যিহেতু সেই গতিকে সিমান খগা শুনা নাই লাহে ধীৰে অকণমান বনালে হ'ব আৰু হ'লে কি হ'ব আৰু নিজে খাই বৈতো ওলাই যাব লাগিব সেই গতিকে বনাবই লাগিব আৰু ইয়াৰ এইফালে ল'লোঁ আৰু খাবলৈ ব্ৰেড এয়া ৰুটি গু এডোখৰ এয়া গাখীৰ তাৰ সৈতে আৰু এতিয়াতো ব্ৰেকফাষ্টটো খাই লওঁ খাই বৈ উঠি ভাতটো বনাম আৰু আপুনি আকৌ খবৰ সেনে জনাব দেই খাই লওঁ খাই বৈ উঠি আকৌ ভাত পানীকেইটা বনাম উঠিহে বনাম দেখাম বাৰু আপোনাক আকৌ খেলাই চাহ তাহ খাই উঠি আৰু ভাত পানী মানে ভাত আৰু দালি বনালোঁ দালি কচু আৰু দালি বনালোঁ তেনেদৰে ক'লা কচু আৰু এতিয়া ইয়াৰ বাচিবলৈ লৈছোঁ ইয়াৰ মাছ এয়া সৰু মাছ আনিছিলে এয়া বেপাৰীয়ে ইয়াৰ দুজনমান লোৱা হ'ল আৰু একেবাৰে অকণ অকণ ইয়াৰ পেটু নোলাবই চাগে তথাপিতো আৰু অকণমান পিটিকি দিওঁ এয়া এতিয়া এইখিনি ফ্ৰাই কৰি খাব লাগিব আৰু পাতত দি খাবলৈ সময় নহ'ব গৰম পৰিছে যিহেতু আৰু জুইৰ লগত কিমান লাগি থাকে সেই গতিকে ইয়াৰ ভাজিয়ে খাব লাগিব এলগত পিঁয়াজ দিম সৰু সৰুকৈ কাটি পিঁয়াজ দি পিনে ভাজি খাম তেতিয়া মোৰ ৰজা লাগিব খাই চাব এনেদৰে পিঁয়াজৰ লগত ভাজি একবাৰ ভাজি খাই চাব কেনেকুৱা লাগে এতিয়া মই এইখিনি বাছি লওঁ বাচি মেলি আৰু ফ্ৰাই কৰিম তাৰপিছত আৰু ভাতটো খাব হ'ব হা এতিয়া ইয়াত প্ৰথমতে বাচি আজৰি হৈ লওঁ প্ৰায় মই মাছখিনি বাচি মেলি ভাই ফ্ৰাই কৰি ল'লোঁ দেই মাছখিনি আৰু ভাজোঁতে দেখাবলৈ নহ'ল এতিয়া ইয়াৰ পিঁয়াজখিনি ভাজোঁতে দেখাইছোঁ আৰু ইয়াৰ পিঁয়াজ কাটি ল'লে দেখিছোঁ ডাঙৰ পিঁয়াজ এটা আছিলে সেইটো কাটি ল'লোঁ আৰু সৰু সৰুকৈ এতিয়া ইয়াৰ মই ভাজিছোঁ মানে মাছ দি দিম ইয়াতে মাছখিনি আগতে ভাজি থোৱা যিহেতু সেইকাৰণে দেৰিকৈ দিম বুলি ল'লোঁ আৰু ইয়াৰ পেলাই পিঁয়াজখিনি অকণমান ভজা হৈ গ'ল যেতিয়া আৰু এয়া ভাজি থোৱা মাছখিনি দি দিছোঁ এতিয়া পিঁয়াজ আৰু মাছ গোটেইখিনি মিহল কৰি অকণমান সময় ভাজিলেই হ'ব যিহেতু দুইখিনি বস্তু ভজাই নহয় জানো ইয়াৰ লগত দুইটা বস্তু মিলি যাবৰ কাৰণে ইমান সময় ভাজিলে হৈ যাব আৰু এয়া সৰু মাছ এনেকৈ খাই যাবচোন আপোনালোকে পিঁয়াজৰ লগত ভাজি খুব মজা লাগে পাতত দিবলৈ কি হ'ল মাছটো বেছি সৰু সেইকাৰণে পাতত দিবলৈ নহ'ল আৰু এনেকুৱা অকণমান ডাঙৰ হ'ব লাগে পাতত দিবলৈ আৰু এতিয়া ময়ো হৈ গ'ল আৰু ত বনোৱা মাছৰ তৰকাৰী এইফালে এতিয়া ভাত এতিয়া আৰু খাম আৰু তিনিটোৱে বাঢ়ি লৈছোঁ ভাত খাবলৈ এইফালে দালি কচু নিচিনা ক'লা ক'লা দিছে দালি কচুখিনি দেখিবলৈ লগা যেতিয়া আমাৰ ভাত খাব হৈ গ'ল আৰু আমাৰ ঘৰলৈ এতিয়া আলহী এগৰাকীও আহিলে ভাত খাবলৈ হয় নহয় কোন আহিলে বাৰু কোন আহিলে আমাৰ ঘৰলৈ ভাত খাবলৈ হয় নি ভাত খাইছা কিয় কি খাইছা অ কচু দালি আৰু সৰু মাছ অ খাবলৈ ভাল লাগিছেনে অঁ অঁ বাই বাই আকৌ লগ পাম এতিয়া ভাত খাই লওঁ এইফালে খৰিচা আছিলে দেই আগৰ খৰিচা অকণমান লৈছোঁ আৰু মাছৰ লগত পিটিকি ল'ম বুলি এইফালে আৰু কচু দালি আহি গ'ল কাৰেণ্ট এয়া কাৰেণ্টটো নাছিলে আহি গ'ল ভাতকেইটা বাঢ়ি লৈছিলোঁ খাবলৈ মাটিতে বোলো খাওঁ সেইবুলি ল'লোঁ আৰু কাৰেণ্টটো নোহোৱা দেখি এতিয়া কাৰেণ্টটো আহি গ'ল চিন্তা নাই এতিয়া ভাত খাই লওঁ আকৌ লগ পাম হয় নহয় হেল্ল' গাৰ্জ এইখন গৰমতো ওলাইছোঁ দেই বজাৰলৈ বুলি এপাক দুইজনী দেখিছে একদম মোৰ এইখন ঢাকি লৈছোঁ আৰু ছাতি নাই যিহেতু অলপ ক'লা হ'ব পাৰোঁতো ক'লা মানুহ তাতে সেই গতিকে আৰু এইখন ঢাকি লৈছোঁ আৰু অকণমান হয় নহয় এইয়া বজাৰত মানুহ কিমান হৈছে দেখাম বাৰু এতিয়া আপোনালোকৰ হা অঁ গৰম কেনেকুৱা পৰিছে পৰিছে অঁ এতিয়া গৰম পৰিলেও আহিব লাগিব হয় নাই বজাৰলৈ অঁ এতিয়া কাষ্টমাৰহে নাইকিয়া হৈছে ন বতৰটো ঠাণ্ডা হ'লে আহিব অকণমান কিয় ল' বেগ বন্ধই কৰিলে নি হয়নি হয় আকৌ ইমান গৰম পৰিছে যিহেতু দেখিছে বজাৰত মানুহে নাই কি কৰিব আৰু বেপাৰীবিলাকে এনেই থাকে সেই গতিকে আৰু ইয়াৰ ঘৰলৈ যাবলৈ টালি টোপোলাকৈ বান্ধিছে আৰু ৰন্ধা বান্ধা ইমান দিগদাৰ হৈছে অ' বতৰ বেছি নাই ৰাস্তা খালী এনেকৈ কিমান মানুহ হয় বজাৰত জাহাজী ক'ল কেঁচা নে পকা টকা যে বোলে বোলে পঞ্চাছ টকীয়া বস্তু আনিছে দেই এইবোৰ পঞ্চাছ টকীয়া নেকি এইখন কি হয় চাদৰ বৰ ধুনীয়া জিলিক জালাক চাদৰ দেখিছে ৰাইজসকল এয়া নিবলৈ আহিব দেই বৃহস্পতিবাৰ বজাৰ হয় শাৰীক বজাৰ পঞ্চাছ টকীয়া মাল লৈ আনিছে দাদাহঁতে হয় নহয় এইয়া অকণমান ঠাণ্ডাত বিহু হ'ব গৰমত গৰম উঠিব নহয় এইফালে গাত লৈয়ে চালোঁ আৰু দেই কেনেকুৱা লাগিছে ক'ব দেই ৰাইজসকল এয়া এইফালে দুয়োজনীয়ে লৈ চাইছোঁ হেল্ল' গাজ বজাৰৰ পৰা পাক এটা মাৰি আহিলোঁ দেই আহি মেলি এতিয়া এয়া মানে পইতা ভাত দুটামান খাওঁ বুলি লৈ এইফালে বাটতে লৈ পানী পৰিলে দেখিছেনে আপোনালোকক দেখাওঁ এইফালে পানী দি লৈছোঁ আৰু মানে লগে লগে পানী দি লৈছোঁ আগতে তিৱা নহয় আগতে তিয়াই থোৱা কেইটাহে পইতা ভাত বুলি কয় নহয় জানো এয়া লগে লগে পানী দি খোৱাকেইটা পইতা ভাত বুলি নকয় এইফালে আৰু এয়া ল'লোঁ পানী দি আৰু এইফালে খাইছিলোঁ যে ৰাতিপুৱা সৰু মাছ পিঁয়াজ ভজা ল'লোঁ আৰু এইফালে পিঁয়াজ এডোখৰ জলকীয়া নিমখ এনেদৰে লৈছোঁ আৰু এতিয়া মানে খাই লওঁ এনেদৰে ভাতকেইটা নহয় জানো আগতে তিয়াই থোৱা কি হয় ভাতকেইটা পৰদা ভাত সেইকেইটা খাবলৈ ভাল লাগে অলপ টেঙি টেঙি লাগে যিহেতু সেইগৰাকীকে ভাল লাগে আৰু খাবলৈ আপোনালোকে ইয়াৰ পাৰবিলাক কি খালে জনাব খাওঁ এতিয়া মই খাই ৰোঁ এতিয়া আজিলৈ ভিডিঅ'টো ইমানদিন আছিলে আৰু চব বাবে সকলোকে ধন্যবাদ আকৌ লগ পাওঁ মন ভিডিঅ' উঠা বাৰু